কান্ত শইকীয়া। যাওর কণ্ঠ ঈশ্বরে বাস করে, যাওর স্পর্শ হৈশ্বর পুহা মেলে, যাওর কল নদীর পথার মানুষ একত্র হয়, তেও ভূপেন হাজরিকা। ভূপেন হাজরিকা এটা চৰাৰ নাম, ভূপেন হাজরিকা এখন আকাশৰ নাম, ভূপেন হাজরিকা এটা জাতির নাম, ভূপেন হাজরিকা এখন আকাশৰ নাম। ভূপেন হাজরিকাৰ বাবে মানুহ সকলো মানুহ, সেয়েহে তেওঁৰ মৃত্যু তেলেঙ্গানাৰ এগৰাকী নারীয়ে চকু লুটুকে, আফ্ৰিকাৰ এটি শিশুৱে ফেকুৰি উঠে, চিকাগোৰ এজন যুৱকে চিঞৰি উঠে, বুঢ়া লুইতে অলিয়া বলিয়া হৈ যাওঁ চিচুৰে, তেওঁ চিৰনিদ্ৰাত থাকিলে কোন শুই থাকিব পাৰে। শদিয়া ধুবুৰী শ্ৰীলং তেজপুৰ গৌৰীপুৰ গোটেইখন নিজৰা পাৰলৈ উঠি আহে, ডিফু আৰু দুলীয়া জানতো চকুলোৰ বৰষুণ সৰে, তেওঁ যে অমৃতৰ সন্তান, তেওঁ সত্য, তেওঁ শিৱ, তেওঁ সুন্দৰ, তেওঁ প্ৰেম, তেওঁ জাগৰণ, তেওঁ গানৰ অমৃতে মানুহৰ মৃত্যুৰ ভয় নোহোৱা কৰে, তেওঁ শব্দৰ শক্তিৰে নিশ্চয়জনক সাহসী কৰে, তেওঁ সুৰৰ সুঘ্ৰাণে পৃথিৱীক সমৃদ্ধ কৰে, তেওঁ জীৱন বিক্ষয় আমাক যৌৱনৰ স্বপ্নত মতলীয়া কৰে, তেওঁ জাতিক দিছিল কাণ, দিছিল প্ৰাণ, গঢ়িছিল হাকু হৃদয়ৰ পৰা হৃদয়লৈ, মানুহৰ পৰা মানুহলৈ, পাহাৰৰ পৰা ভূয়ন। ভূপেন হাজৰিকাৰ মৃত্যু সেইবাবে আমি কাতৰ হওঁ, বিহ্বল হওঁ, কান্দো, ইজনে সিজনক সুধি ফুৰোঁ, হেৰা মহাজীৱনৰ সন্ধানত জীৱন পাত কৰা মানুহজন সঁচাই মৰিব পাৰে জানো? ভূপেন হাজৰিকা মৰা নাই, তেওঁ মৰিব নোৱাৰে, তেওঁ যে গানৰ ঈশ্বৰ, সুৰৰ ঈশ্বৰ, আমাৰ সংস্কৃতিৰ ঈশ্বৰ। হে মহাজীৱন, তোমাক শত প্ৰণাম, ধন্যবাদ।